স্বাগতম জানাইছো আমার বিশেষ অনুষ্ঠান সাইকেল নহয় টিলিঙা। আজি আমি দেখো আপনার মঙলদ লোকসভা সমষ্টির রাইজর মতামত, অর্থাৎ মঙলদ লোকসভা সমষ্টিক দরং ওদালগুড়ি করা হল এতিয়া। আর এই সমষ্টিটোত যা যাকী সাংসদ আছিল, এই সাংসদগুলির কাম কাজক লৈ রাইজ কিমান সন্তুষ্ট আহক জানো রাইজর কিছু মত, যেহেতু সমাগত লোকসভা নির্বাচন। এই যে যা নির্বাচনের পিছত জনপ্রতিনিধিয়ে কাম কাজ যে করলে, এই কাম কাজ করা আপনি সন্তুষ্ট নে? কাম কাজ কিছু পরিমাণে সন্তুষ্ট আর কিছু আশা থাকি গল। এটা যে এটা মথারির কামটো বহুতখিনি ঠাইত করবলগা কাম ইতিমধ্যে হওয়া নাই, যিমানখিনি হব লাগে সিমানখিনি হওয়া নাই। অবশ্যই বহুতখিনি কাম করবলগা বাকি আছে, যে এটা মথারিটোর কামও বহুত বাকি আছে বা রাস্তা পদূলির কামও বাকি আছে। এটা এই রাস্তাটো ডিপিলালৈকে যাওঁতে যি অসুবিধা, ঠাইতে ঠায়ে ঠায়ে গা ধুই গৈছে রাস্তাটো, কিন্তু এই রাস্তাবিলাকত কোনো এটা চকু কাণ দিয়া নাই। আমি যদি কওঁ পোনপটীয়াকে, যোৱা যিগৰাকী সাংসদ আছে, সাংসদক যদি সাংসদগৰাকী যদি আমি 10 নম্বৰৰ পৰা আপোনাক নম্বৰ দিব দিওঁ, 10ৰ ভিতৰত কিমান নম্বৰ দিব আপুনি? 10ৰ ভিতৰত, 10লৈকে, 1ৰ ভিতৰত, 1ৰ পৰা 10ৰ ভিতৰত কিমান নম্বৰ দিব? 5-6 ভিতৰত দিব পাৰি। লোকসভা সমষ্টিত মঙলদ সাংসদগৰাকীয়ে কাম কাজ যে করলে, 4 বছৰ পাৰ হল, তেওঁ 4 বছৰত আপোনালোকক সাংসদগৰাকীয়ে কাম কাজ কৰি দিছেনে? আপোনালোকক একো পোৱা নাই 4 বছৰত? নাই পোৱা। আমাৰ বছৰ, এই বছৰটো আমাৰ বছৰ পৰ্যন্ত উঠি গৈছে, ঘৰ দুৱাৰ গৈছে, ভঁৰালৰ ধান পৰ্যন্ত পচি গৈছে, ছাগলী গৰু মৰি গৈছে। এই বৰ্তমান চলি থকা বৰ্তমান বানপানী, ননাই বানপানীত আমাৰ বহুত ক্ষতি হৈছে। আপনি সাংসদগৰাকীক যদি আপনি নম্বৰ দিব দিওঁ 10ৰ ভিতৰত কিমান নম্বৰ দিব? নম্বৰ তেওঁ আমাৰ হল ভাই 0 বুলি ক'লে ভুল নহয়। যেহেতু আমি আছো মঙলদ লোকসভা সমষ্টিৰ অন্তৰ্গত চিপাঝাৰ বিধানসভা সমষ্টিত, আজি বৰ্তমান জানিবলৈ চেষ্টা কৰি আছো সাংসদগৰাকীৰ কাম কাজক লৈ ৰাইজ কিমান সন্তুষ্ট। এতিয়া যদি আমি কওঁ আপোনাক, এই সাংসদগৰাকীৰ কাম কাজ, সাংসদগৰাকী যে আছিলে তেওঁৰ কাম কাজক লৈ আপুনি কিমান সন্তুষ্ট? এই যিদিনাখনে ধৰক এই ইলেকশ্যনত জিকি পেলাই তাত গৈছিল জেগাত, এতিয়া আৰু বেলেগ দিনা আৰু দেখা নাই আৰু তেনেকুৱা, মানে কিবা কাম কৰিলে নে তেওঁ? এতিয়ালৈকে আমি জানা তাকো কৰা লাগিল বা দেখাও নাই আকৌ, যে মোক এইটোকে কৰিছে সেইটোকে কৰিছে। আমি যদি কওঁ নম্বৰ দিব দিওঁ 10ৰ ভিতৰত কিমান নম্বৰ আপুনি দিব? নম্বৰেই লাভ নাই এইবিলাকত, লাভহে নাই নম্বৰ দিব। এতিয়াতো নিৰ্বাচন আহি আছে, বেছিদিন নাই, আকৌ লোকসভা নিৰ্বাচন হ'ব, আৰু এতিয়া আকৌ চকুবনি ওলাব সিহঁতৰ। সাংসদগৰাকীৰ কাম কাজক লৈ আপুনি কিমান সন্তুষ্ট? বহুত সন্তুষ্ট নহয়, আৰু আমাৰ যিখিনি মানুহ ঘৰ দুৱাৰ ভাঙিল, আংশিকভাৱে কোনো এটা সাহাৰ্য কৰা নাই, মনোভূতভাৱে কৰা একো দেখা নাই। আৰু ৰাস্তা পদূলি আমাৰ তেওঁ থকাৰ ভিতৰত নতুনকৈ কোনো এটা ৰাস্তা দেখা নাই আজিলৈ। আপুনি, আমি যদি কওঁ তেওঁক 10ৰ ভিতৰত কিমান নম্বৰ আপুনি দিব? নম্বৰ দিব গ'লেতো জাগাই নাই দিবা, তথাপিতো 2-3 ভিতৰত থাকিব আৰু। 2-3 যোৱা কাম বছৰসমূহত, যোৱা টাৰ্মত তেওঁ কৰা কাম কাজক লৈ বা তেওঁ কৰা কাম, আমাৰ মানে এই এলেকাটো তেখেতৰ বৰ্তমান কাম কাজৰ কোনো ইয়ে নাই, তেওঁৰ নামত কাম বৰ্তমান হোৱা নাই। সাংসদ হিচাপে যিখিনি কৰিব লাগে সেইখিনি আমাৰ ইয়াত কৰা নাই, কিন্তু আমাৰ স্পটত যায় কোনো এতিয়া হেৰি কৰা নাই, ফটো উঠাবা নাই বাৰু চাবা নাযায় স্পটত কি হৈছে, কেনে মানুহৰ কেনেকৈ আছে, ৰাস্তা আছে ঘূৰি যায় কেনেকৈ যায়, এইটো এইদিনাখনে সোধে ডি চি আহিছে আহি কৈ পেলাই হেৰি নহয়, এই আমি চাইছোঁ নহয় চাৰো ফালে পাই কিয় ভিতৰত যাব লাগে। আৰু এয়া আছিলে লোকসভা সমষ্টি, মঙলদ লোকসভা সমষ্টি, অৰ্থাৎ দৰং ওদালগুৰি, বৰ্তমান দৰং ওদালগুৰি লোকসভা সমষ্টিৰ ৰাইজৰ মতামত আমি দেখুৱালোঁ। চিপাঝাৰ বিধানসভা সমষ্টিৰ একাংশ ৰাইজৰ মত, কাৰণ সমাগত যিহেতু লোকসভা নিৰ্বাচন আৰু লোকসভা নিৰ্বাচনৰ পূৰ্বে বিগত বছৰসমূহত, অৰ্থাৎ যোৱা যি সাংসদগৰাকীয়ে, যিগৰাকী সাংসদ বৰ্তমান আছে, এই সাংসদগৰাকীয়ে কাম কাজক লৈ ৰাইজ কিমান সন্তুষ্ট, ৰাইজ ৰাইজৰ আশা আকাংক্ষাসমূহ পূৰণ কৰিবলৈ সক্ষম হ'লনে জনপ্ৰতিনিধিয়ে, সেই বিষয়ে আমি ৰাইজৰ কিছু মতামত জানিবলৈ চেষ্টা কৰিলোঁ। ধন্যবাদ জনাইছোঁ আমাৰ এই অনুষ্ঠান চাই থকাৰ বাবে। চাইকেল নহয় টিলিঙা।